তুমি কিন্তু হাহু হহুৰৰ লগত মিলি খাব পৰা সোৱালি নহয় দেই কৈ দিলু ৰব ৰব আপুনি মোক এনেকে কথা কৈ আছে যে আৰু কেনেকৈ কব লাগে গাভৰু সোৱালি এজনী ভাল ভাবত খবৰ এটা জানিবা ললুৱে তাকে তুমি এটাকে দুটা কৰি লগাবকে লাগে নে এতিয়া বেয়াকে কথাটো কলত হলে ঠিক বুজি পাইছ আপুনি কি কব বিচাৰিছে সিধাকে ক তই ইয়াত কি কৰি আছ মানে তাৰ মানে মনে মনে আমি কি কথা পাতিছো সেয়া শুনি আছিলি তোকচাকে সেইজনীয়ে চোৰাং চোৱা পাতিছে নহয় মই এইফালে যাবলৈ লওঁতেই চোলাটো ইয়াত লাগি ধৰিলে তোৰ ইয়ালৈ অহাৰ কাৰণ আমি জানিবলৈ বাকী নাই যিকোনো উপায়েৰে এইগৰাকীক আমাৰ ঘৰৰ পৰা উলিয়াই পঠিয়াবই লাগিব আৰু মহাৰাণীক উলিয়াই পঠিয়াই কেনেকৈ শৰ্মিলাক এইখন ঘৰৰ বোৱাৰী কৰিব লাগে তাৰ উপায়ো মই কৰি উঠিছো অঁ কেতিয়াৰ পৰা হয় নেকি অসুখটো বেছিকৈ হৈছে নেকি খোৱা বোৱা কৰিছে নে নাই ভণ্টি তোক মই কিমানবাৰ কৈছোঁ যে কিবা প্ৰব্লেম হ'লে তই মোক ফোন কৰিবি অঁ বেছিকৈ দিগদাৰী হ'লে তই মোক কবি মই যাম হা হা অঁ বহুত ঠিকে আছে তই এটা কাম কৰিবি দে তোক মই অফিচৰ পৰা পাছত ফোন কৰিম এতিয়া ৰাখিছোঁ পাৰিজাতে ফোন কৰিছিল অঁ এটা সমস্যা হ'ল নহয় দেউতাৰ বোলে কালিৰ পৰা গাটো ভাল নহয় এবাৰ অসুখটো বেছি হৈছে খোৱা বোৱাও কৰা নাই ভণ্টিয়ে অকলে অকলে দেউতাক কেনেকৈ চোৱা চিতা কৰিছে এইবোৰ কথা ভাবিলেই মোৰ কিবা ভয় লাগে আৰু মই বোলে বেছি ব্যস্ত হৈ আছো বুলি তাই মোক ফোন কৰা নাই চচোন ডক্টৰক দেখুৱাইছে নাই দেখুৱাইছে গাঁৱতনো কি আৰু ডিছপেঞ্চাৰী এখনৰ বাহিৰেতো একো নাই এবাৰ মই এটা কথা ভাবিছোঁ তাক মই ইয়ালৈ লৈ আহিম ভাল ডক্টৰ এজনৰ ওচৰত চিকিৎসা কৰাম নে কি কোৱা ইয়ালৈ অঁ দেউতাৰ এই অসুখটোৰ কাৰণে বৰ কষ্ট পাই আছে মই ল'ৰাটো হৈ যদি সেইখিনি কৰিব নোৱাৰোঁ তেনেহ'লে কেনেকৈ হ'ব পাৰিজাতেহে কৈছে আগতে কথাটো কি হৈছে ভালকৈ বুজি তোলোৱা তেনেকুৱা একো ডাঙৰ অসুখ নহ'বওতো পাৰে সাধাৰণ জ্বৰ অসুখ হ'লেইচোন মানুহে একো খাব নোৱাৰা হয় আচ্ছা গুণগুণ তুমি সকলো কথা নিগেটিভলি কিয় লোৱা কি নিগেটিভ ক'লো মই দেউতাৰ অসুখ হৈছে বুলি ভণ্টিয়ে কি মিছাকৈ কৈছে নে দেউতাই ইয়ালৈ আহিলে তোমাৰ কিবা প্ৰব্লেম হ'ব পাৰে আৰে দেউতাৰ এইটো অৱস্থাত মই দেউতাক চিকিৎসা কৰাৰ কথাটো তুমি মোক ছাপৰ্ট কৰিবা বুলি ভাবিছিলোঁ কিন্তু এতিয়া দেখোন শুনা শুনা গুণগুণ মই কৈছোঁ শুনা দেউতাক মই ইয়ালৈ আনিম আৰু বোৱাৰী হিচাপে তুমি সেইখিনি দায়িত্ব পালন কৰিব লাগিব আগৰ কথা বেলেগ আছিল তেতিয়া আমাৰ থকাৰ অসুবিধা এটা ৰুম আছিল কিন্তু এতিয়া দুটা ৰুম প্ৰয়োজন হ'লে দেউতা এতিয়া সেইটো কোঠাত থাকিব এবাৰ ভনীয়াৰ কালপৈচান ধৰি হ'ল এইবাৰ আকৌ দেউতাৰাক ঠিকে আছে দিয়া আৰু কাৰ কাৰ কাৰণে মই কি কৰিব লাগে মোক ক'বাচোন মই কৰিম বেমাৰী দেউতাজনক তুমি ইয়ালৈ আনিবা হ'ব দিয়া তুমিতো অফিচ গুচি যাবাই মইহে অকলে অকলে তেওঁক শুশ্ৰূষা কৰিম মনত ৰাখিবা এইখন গুৱাহাটী গাঁও নহয় ৰুমটোত দেউতা তোমাৰ এনেকৈ অকলে সোমাই থাকিব পাৰিব জানো তাতে আকৌ ভাড়া ঘৰ লাইটৰ সমস্যা পানীৰ সমস্যা এইবিলাকতো আছেই যি কৰা কৰি থাকিবা মুঠতে মোৰ যাতে একো অসুবিধা নহয় সেইটো চাবা মই আহোঁ মৃত্যুকো সোনকালে যাবলৈ ক'বা আপুনি নিজেই কৈ নাযায় কিয় মই কৈছোঁ সি এনেই ঘৰত বহি থাকিব নালাগে অফিচত বহুত কাম আছে সোনকালে আহিবলৈ ক'বা মই আহোঁ কামত ব্যস্ত আছো যে এওঁলোকে চাগে কবলৈ পাহৰিলে একো নহয় দিয়ক আপুনি অফিচলৈ বুলি ওলাই আহিলে আকৌ উভতি যাব নালাগে আপুনি যোগ্য যাওক এই ৰুণ্টুনত আছে নহয় আছে আছে সকলো আছে ঠিক আছে ভাল আ
আলহী আহিল যেতিয়া মৃত্যুক এতিয়া ক'ত আহিব পাৰিব। অফিচৰ এইটো অৱস্থা, ঘৰলৈ আকৌ আলহী মাতিছে, কাম নাই আৰু ইহঁতৰ। কিবা ক'ম বুলি ভাবিছা? হয়, কালিৰ পৰা আপোনাক কথা এটা ক'ম ক'ম বুলি ভাবি আছোঁ। আপুনি ব্যস্ত হৈ থকা দেখিছোঁ যে কোৱাই হোৱা নাই। অফিচৰ প্ৰব্লেম এটাত এইকেইদিন বিজি হৈ আছোঁ, ফোনত কথা পাতোঁতে শুনিছাই চাগে। হয়, কোৱা কি কথা? আপুনি অফিচলৈ যাবলৈ ওলালে নেকি? অঁ, আজি অলপ সোনকালে যাব লাগিব। হয় নেকি? কিয়, কিবা আছিল নেকি? নহয় মানে, যদি আজি অকণমান দেৰিকৈ অফিচ গ'লেও হয় ভাল আছিল, মোৰ কাম এটা আছিল, আপুনি থকা হ'লে ভাল আছিলে। কি ক'ব খুজিছা, ভালকৈ নোকোৱা কিয়? মানে আজি আমাৰ ঘৰলৈ জেঠাই আহিব, তেওঁলোকে আপুনি থাকিলে বৰ ভাল পালেহেঁতেন দিয়কচোন, যদি পাৰে থাককচোন, যদি বেছি কাম আছে তেওঁলোকক মাতষাৰ দি গ'লেও হ'ব, অন্ততঃ তেওঁলোকেও ভাল পাব তেতিয়া। কিয়, মই নাথাকিলে তোমাৰ আৰু কাবেৰি আছে। মাক লৈহে মোৰ অকণমান ভয় লাগে, মানে আগতে মাহঁত ইয়ালৈ আহোঁতে কি হৈছিল আপুনিচোন সকলো জানি, সেয়া যাতে আকৌ পুনৰাবৃত্তি নহয়, মানে মাহঁতে বেয়া পাই নগ'লেই হ'ল আৰু, জেঠাই যে প্ৰথমবাৰ আহিব আমাৰ ঘৰলৈ, অন্ততঃ আপুনি থাকিলে তেনেকুৱা নহয়। কিন্তু কথাবোৰ তুমি মোক এতিয়া কৈছা যে। নহয় মানে, কথাবোৰতো মই কালিৰ পৰা ক'ম ক'ম বুলি ভাবিয়ে আছোঁ, সুবিধাই পোৱা নাই। জেঠাই অহা কথাটো মই ঘৰত মা আৰু কাবেৰীক কোৱা নাই, ক'লে বা আকৌ তেওঁলোকে কি বুলি ভাবে, আজিকালিচোন মোৰ কথাবোৰ ক'বলৈ ভয় ভয়হে লাগি থাকে, সেইকাৰণে আপোনাকে কৈছোঁ, পাৰে যদি আজি অকণমান অফিচলৈ দেৰিকৈ যাওঁ, হ'বনে? কি যে সমস্যা! কথাবোৰ আপুনি সমস্যা বুলি নাভাবিবচোন, অফিচত দেউতা আছে যেতিয়া, আপুনি অকণমান দেৰিকৈ যাওক। ৰ'বচোন, মই ভাবি চাওঁ কি কৰিব পৰা যায়। দেউতাই আজি সোনকালে অফিচলৈ যাবলৈও কৈছে, এফালে অফিচ নগ'লেও নহয় আৰু ঘৰতো, বাৰু কিবা এটা মেনেজ কৰিব পাৰি নেকি চাওঁ। যদি পাৰে জেঠাই অহা কথাটো আপুনিয়ে মাক ক'ব নেকি, মানে এনেইতো মোক ভাল মাতষাৰ নিদিয়ে, আজি অন্ততঃ জেঠাইহঁতক দেখুৱাই হ'লেও যদি তেওঁ মোক মাত এষাৰ দিয়ে তেতিয়াহ'লে জেঠাইও ভাল পাব। তুমি বেয়া পালেও ভাল পালেও মই এতিয়া অফিচলৈ যাবই লাগিব, দেখিছাই নহয় কি হ'ল, তুমি নিজ ইচ্ছাৰে কামবোৰ কৰা যায় সেইকাৰণে তোমাক মাহঁতে বেয়া পায়। বিন্দু পুৰি আহিলা, সহযোগ কৰিছে আইডিয়া 4G আৰু ISL ছিজন 4 ফিউচাৰ হে ফুটবল। সদায় আহো আহোকে ভাবিয়ে থাকো, পিছে কিবা সময়হে নিমিলে, আজি বোলো যেনে তেনে মা তেখেত মাতিবলৈ যামেই, সেইকাৰণে সোনকালে গুচি আহিলো, তোমাৰ তেখেতক আকৌ চোতালতে লগ পালো। বোৱাৰীৰ খবৰ ল'বলৈ আহিলো? অকল বোৱাৰীৰে নহয়, সকলোৰে খবৰ ল'বলৈ আহিছো। বহক। ভালনে খুৰী? ভালেই আছো, আমাৰ আকৌ এইখিনি সময়ত বৰ ল'ৰা, চবকে খুৱাই বুৱাই অফিচলৈ পঠাব লাগে যে, বাকীবোৰ কামে কাজে লাগি আছে চাগে। আমি বুজো, আমাৰো সেই একে নহয়, সেইকাৰণে আগবেলাতে আহিল, ভালকে বহি কথা বতৰা পাতি যাওঁ বুলি। ঠিকেই আছে বাৰু, আপোনালোক বহকচোন, মই অকণমান ভিতৰৰ পৰা আহোঁ। বহক। ও জেঠাই, আমি বাৰু অহা সময়টো বেয়া হ'লে, হে দেইজনী, আমি কিবা আলহী নেকি? তই এটা কাম কৰ, তই ৰুণৰ ৰুমলৈকে যা, তাই হ'বলৈ গমেই নাপায় আমি অহা বুলি, এনেকে ঘপককে যাওঁ জানো? অহো এজনী যা, একো নহয়, ঘৰৰে ছোৱালী যা। হেল্ল' মৃত্তিক। অঁ দেউতা, কোৱা। তই আহি আছনে? দেউতা মই ওলাইছোঁ আৰু। কি, তোক মই তেতিয়াই ঘৰত কৈ আহিলোঁ সোনকালে অফিচ আহিবলৈ, আৰু তই এতিয়ালৈকে ঘৰতেই আছ?
মানে দেউতা মোৰ অকণমান দেৰি হ'ব তুমি গৈ পালা নেকি তোৰ কাণ্ড জ্ঞান নাই নেকি হে অফিচৰ এইটো অৱস্থা আৰু তই ঘৰতে ৰৈ আছ ইমান সোনকালে তোক আহিবলৈ ক'লো মই আৰু তই ঘৰলৈ আলহী মাতিছ দেউতা আলহী মই মতা নাই নহয় বুজিছো হ'ব দে যি কৰ কৰি থাক আলহীৰ লগত ঘৰতে লেকচাৰ মাৰি থাক কোন সময়ত কি বস্তুত ধ্যান দিব লাগে সেইখিনি নাজান এতিয়া আলহীক বজাৰ কৰি খোৱা তোক আৰু একো নকওঁ মই যি কৰ কৰি থাক হেল্ল' দেউতা কি ক'লে দেউতাই কি ক'ব আৰু গালি পাৰিলে কিয় কিয় মানে ঘৰলৈ আলহী অহা কথাটো লৈ পেলাই দেউতাই ভাবিছে মই আলহী মাতিছোঁ তাতে আকৌ অফিচলৈ সোনকালে যাবলৈ কৈছে মোৰ কাৰণে আপুনি এইকাৰণে মই তোমাক কওঁ যে কথাবোৰ মোক অলপ আগতীয়াকৈ জনাব লাগে এতিয়া মই কি কৰোঁ দেউতাৰ কথা ৰাখোঁ নে তোমাৰ কথা ৰাখোঁ কিন্তু ঘৰলৈ আলহী অহাৰ কথাটো দেউতাই কেনেকৈ জানিব এইটো মই কেনেকৈ জানিম তুমি নিজে ফোন কৰি সোধা তুমি বেয়া পালেও ভাল পালেও মই এতিয়া অফিচলৈ যাবই লাগিব দেখিছাই নহয় কি হ'ল তুমি নিজ ইচ্ছাৰে কামবোৰ কৰা যায় সেইকাৰণে তোমাক মাহঁতে বেয়া পায় পুৰি আহিলা পুৰি ছাৰ কনফাৰেন্স ৰুমলৈকে ইতিমধ্যে সকলো অফিচাৰ এমপ্লয়ীক মাতি পঠিওৱা হ'ল এতিয়া আপুনি পাৰ্মিশ্যনটো দিলেই আমি মিটিংখন ষ্টাৰ্ট কৰিব পাৰিম কিন্তু ছাৰ হঠাৎ মিটিংখন এৰেঞ্জ কৰাৰ কাৰণে অফিচৰ দুজনমান এমপ্লয়ী এতিয়াও আহি পোৱা নাই অৱশ্যে মিটিং ষ্টাৰ্ট হ'লে আহি পাই যাব মিটিং কেঞ্চেল কৰি দিয়া কেঞ্চেল কিন্তু ছাৰ আপুনি এৰেঞ্জ কৰিবলৈ কোৱাৰ কাৰণে ইতিমধ্যে সকলো এৰেঞ্জমেণ্ট হৈ গ'ল এইবোৰ মিটিং দি একো লাভ নাই মেট্ৰিকৰ যিহেতু এইবোৰত কোনো গুৰুত্ব নাই এনেকৈ বিজনেছ চলাব বিজনেছ যি হয় হৈ থাকক ইমান ডাঙৰ হ'ল এতিয়ালৈকে তাৰ দায়িত্ব জ্ঞান পোৱা নাই এতিয়ালৈকে অফিচ পোৱাহি নাই এটা কাম কৰা সকলোকে নিজৰ নিজৰ কামত লাগি যাবলৈ কোৱা হ'ব ছাৰ অঁ আমাৰ ভালেই তোমালোকৰো ভাল বুলি শুনি ভাল লাগিছে হয় আপোনালোক অহা অলপ সময় হ'ল নাই নাই তোমালোকৰ মা দেউতাৰ লগত কথা পাতিলোৱে নহয় তুমি অফিচলৈ যাবলৈ ওলাইছা ন এয়া যাবলৈ ওলাইছিলোৱে তোমালোক ব্যস্ত মানুহ গতিকে লগ পামনো কেনেকৈ সেইকাৰণে অফিচ যোৱাৰ আগতে লগ পাম বুলিয়ে আহিলোঁ ভালেই কৰিলে জেঠাই আপুনি তেনেকৈ আমাৰ ঘৰলৈ অহাই নাই নহয় বাকী পৰি কি খবৰ আছোঁ ভালেই মই যি সেই কইনা থ'বলৈকে অহা তাৰপিছত আৰু অহাই নাই নহয় পিছে মই যি আহিলোঁ জোঁৱাই তুমি কিন্তু আমাৰ ঘৰত ফুৰিবলৈ যাব লাগিব তুমি যোৱাই নাই নহয় হেল্ল' মলয়া ই মৃত্তিক আহিল নে নাই নে এতিয়াও আলহীৰ লগতে আছে হওঁতে তাক সোনকালে অফিচ আহিবলৈ কৈছিলোঁ শুনো কৰিছিলোঁ আৰু নকওঁ যদি দায়িত্ব জ্ঞান আছে সোনকালে আহিবলৈ ক'বা আপুনি মৃত্তিকক ইমানকৈ গালি পাৰিছে কিয় তাক গালি নাপাৰি কাক গালি পাৰিম আলহীক শুশ্ৰূষা কৰিবলৈ তোমালোক আছাই সিটো মাত খাই দি গুচি আহিব পাৰে আজি অফিচত মিটিং এখন এৰেঞ্জ কৰিব লাগে আৰু তাৰ বাবে মই ৰৈ আছোঁ আপোনাৰ মৰমৰ বোৱাৰীয়েকে আপোনাৰ পুতেকক যাবলৈ দিবও লাগিব নহয় অফিচত ইমানবোৰ কাম সকলোবোৰ জনাৰ পিছত আলহী মাতিছে এতিয়া মৃত্তিকে আলহী কেনেকৈ এৰি থৈ যাওক সেইগৰাকীয়ে মোকো ফোন দাই থাকক সেয়াহে হ'ব আৰু মৃত্তিকেতো নিজেও যাব বিচাৰিছে কিন্তু শুনা মোক ঘৰৰ কথা শুনাব নালাগে সোনকালে পঠাই দিয়া তাক মই এইবোৰ কাকো একো ক'ব নোৱাৰোঁ মই কিবা এটা ক'ম আলহীৰ আগতে কিবা শুনাও হ'ব ৰাখা ফোন ই আহিব নালাগে অফিচ বিজনেছ যি হয় হৈ থাকক কি হ'ল দেউতাই কিবা কৈছে অঁ বৌয়েৰে আলহী মাতি পঠাইছে মৃত্তিক এতিয়া সময়মতে অফিচ পোৱাগৈ নাই দেউতাই মোকেই গালি পাৰিছে তোমাক কিয় গালি পাৰিছে তুমি কিবা আলহী মাতিছা নেকি মোৰ আৰু সিমানেই কামহে সকলোৱে খং মোৰ ওপৰতে উঠাব আৰু মৃত্তিক তাৰ মগজটোত একো নোহোৱা কোন সময়ত কি কৰিব লাগে সি একো নজনাই হৈ থাকিল শাহুৱেকৰ ঘৰৰ মানুহ আহিছে নহয় একো ক'ব নোৱাৰা হৈ আছে সেইজনীয়ে দাদাৰ মগজটো শেষ কৰি পেলালে চোৱাচোন মা অফিচত এনেকুৱা এটা কণ্ডিশ্যন
এতিয়া বিজনেছটো বচাব লাগে নে ঘৰত আলহী মাতি দাদাক ব্যস্ত কৰি ৰাখিব লাগে? যা, তই ককায়েৰক মাতি দেগৈ। নোৱাৰো, সি মোক ভালকৈ নামাতে, মই কিয় তাৰ ওচৰত সৰু হ'ম? যা তেতিয়াহ'লে, যি কৰক কৰি থাক। মই হেনো ইচ্ছা কৰি অফিচৰ এই অৱস্থাত ঘৰলৈ আলহী মাতি আনিছো। মোৰ অৱস্থাটো চোৱাচোন মইনা, মই কোনফালে কি মিলাম? সেই গতিৰে চলিলে মৃত্যুক যে মোৰ পৰা একেবাৰে আঁতৰি যাব সেইটো খাটাং। কিন্তু এটা কথা কি জানে বৰমা, কি হল? মানুহবোৰৰ মনবোৰ দেখিছা? কিয় বাৰু এনেকুৱা? কাৰ কথা কৈছে? কৈছো আৰু, জেঠাই আজি বিয়াৰ পিছত প্ৰথম আমাৰ ঘৰলৈ আহিছে। মানুহজনীক মাত দিয়াটো দূৰৰে কথা, মা আৰু কাবেৰী কেনেকৈ ভিতৰত সোমাই আছে দেখিছানে? মই ঠিক ধৰিব পাৰিছিলোঁ জেঠাইহঁতৰ আগত ঘৰখনৰ অৱস্থাটো থাকিবলৈ মই যিমানেই চেষ্টা নকৰোঁ কিয় মায়ে নিজেই উদঙাই দিব। ভালেই হৈছে, আপুনি অন্ততঃ জেঠাইৰ লগত ভালকৈ দুআষাৰ কথা পাতিব পাৰিছে। এতিয়া ভাবকচোন, বাইদেউ যদি মুখখন উফুন্দাই আপোনাৰ জেঠাইৰ আগত বদনাম গাই থাকিলেহেঁতেন তেতিয়া জানো আপোনাৰ ভাল লাগিব। এনেকৈ আৰু অলপ সময় থাকিলেই হ'ল, খুৱাই বুৱাই জেঠাইহঁতক পঠিয়াব পাৰিব। আৰু আপুনি ইমান চিন্তা কিয় কৰিছে? দাদা দেখোন আছেই, দাদা থাকিলে ইমান অসুবিধা নাপায়। থাকিলে কি হ'ব? আজিকালিচোন ঘৰখনৰ কাৰোৰে মন মই বুজিব নোৱাৰা হৈছোঁ। মোৰ অৱস্থাটো কোনেও বুজিবলৈ চেষ্টা নকৰে। হয়তো ঘৰখনৰ এই পৰিৱেশে তেওঁক মোৰ পৰা আৰু আঁতৰাই লৈ গৈছে। জেঠাই আমাৰ ঘৰলৈ আহিব এই কথাষাৰ আজি দুদিন ধৰি তেওঁক ক'বলৈ মই কিমান চেষ্টা কৰিলোঁ, নাই এটা মাত্ৰ বাক্য শুনিবলৈ তেওঁৰ সময় নহ'ল। শেষত আজি ৰাতিপুৱা যেতিয়া মই তেওঁক ক'লোঁ, তেওঁ মোক খং কৰিলে, গালি পাৰিলে আৰু ক'লে মই হেনো ইচ্ছা কৰি অফিচৰ এই অৱস্থাত ঘৰলৈ আলহী মাতি আনিছোঁ। মোৰ অৱস্থাটো চোৱাচোন মইনা, মই কোনফালে কি মিলাম? সেই গতিৰে চলিলে মৃত্যুক যে মোৰ পৰা একেবাৰে আঁতৰি যাব সেইটো খাটাং। গতিকে সকলোৰে ভালৰ কাৰণে মই এতিয়া নিজেই কথাবোৰ ভবা সময় আহি পৰিল। ওহ বৌ, আপুনি এতিয়া কন্দা কথাখন নকৰিবচোন, আলহীয়ে শুনিলে কি বুলি ভাবিব বাৰু? ৰঞ্জন, কি হ'ল, কান্দিছ কিয়? নাই কন্দা জেঠাই। মানে জেঠাই, আপোনালোকক বহুদিনৰ মূৰত পাইছে যে সেইকাৰণে মনটো বেয়া লাগিছে। নহয়, কিবা আলহী বুলি কোৱা শুনিলোঁ, মৰহা কাৰণেতো অসুবিধা হৈছে নেকি? কিয় তেনেকৈ কৈছা জেঠাই? কোনে অসুবিধা পাব, কোনেও তেনেকৈ ভবা নাই। নাই, এনেয়ে ক'লোঁ। ঠিক আছে, মই বাথৰুমৰ পৰা আহোঁ। ৰ'ব জেঠাই, মই যাম। হেল্ল' বৰমা, পৰি তহঁতি পালিগৈনে? অঁ, আমি পোৱা আধা ঘণ্টামানেই হ'ল। ৰুণে কি কৰি আছেনো? অঁ, তাই ভিতৰতে আছে, মই ড্ৰয়িং ৰুমতে বহি আছোঁ। ভিনদেউকো লগ পালোঁ, অফিচলৈ যাবলৈ ৰেডি হৈছে, চব ঠিকে আছে, আপুনি একদম চিন্তা নকৰিব। কিন্তু এটা কথা কি জানে বৰমা, কিন্তু বৰ লাজত পেলোৱা দেই, বাহিৰত আলহী বহি আছে আৰু তোমালোক ইয়াত ভিতৰত এনেকৈ? আলহী আহিছে, জীয়েক আছে, জোঁৱায়েক আছে, শুশ্ৰূষা কৰক, মই কি কৰিবগৈ লাগে? এনেও অফিচৰ সকলো কাম বাদ দি ঘৰত আলহীৰ শুশ্ৰূষা কৰি আছো, আৰুনো কিমান মানুহ লাগে? কি হ'ল, এনেকৈ কি চাইছা? এইবোৰ মোৰ দেউতাৰ পেঞ্চনৰ কাগজ নহয়নে? অঁ জেঠাই, আপুনি হ'বলৈ মোৰ কথাবোৰ নাজানে। কি কথা? বৌ সুধিব, বৌয়ে ভালকৈ ক'ব। মা দেউতা কিমান আনন্দত আছে
বৌয়ে কব নহয়নে বৌ ঠিক আছে দে আমি যাওঁ ভালকে থাকিবি কি হল কত দুখ পালি অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G আর আইএসএল সিজন 4 ফিউচার হে ফুটবল